ଆମ ସହିତ ଗତକାଲି ଆସିଥିଲେ ବାଲେଶ୍ୱରର ଯେଉଁ ଡି ଏସ୍ ପି ଉମେଶ ପଣ୍ଡା ଏସ୍ ଡି ପି ଓ ଆଉ ସହଦେବ ଖୁଣ୍ଟା ଆଇଆଇସି ତ ସେ ଆମକୁ କହିବା କଥା ଯେ ତୁମେ ଆମରଣନାଶନ ନୁହେଁ ଖାଇପିଇକି ବସ କିନ୍ତୁ ଦେଖନ୍ତୁ ଆମେ ଆଜି ଗୋଟେ ଅଫ୍ଲାଇନ୍ ଖବର ଗୋଟେ ପାଇଲୁ য' বৰ্তমান জিলাপাল নাচাৰ বুলি তো সমস্তে নাচাৰ বুলি সমস্ত কৰি চাৰিলে সেই হাত টেকিচাৰিলে সেই কিছু কৰি পাৰি নাহে কাৰণ এইটো কোঠি না কে গণমাধ্যম অৰ্গচৰ বুলি ক'ঠি না কেনে ই চৰকাৰৰ প্ৰতিটো তথ্য কুস্থাপন কৰে চৰকাৰৰ প্ৰতিটো দোষ দুৰ্দশা বিকনা আনে গণমাধ্যম ই গোটেই মাধ্যম যোনাক আৰু লোক ভিতৰৰ মাধ্যম কিন্তু ইতেবাৰে চৰকাৰৰ প্ৰতি দোষটা বি লোক নজৰ কোনো আছুৰি লোক আগতে চৰকাৰ দোষী হেওচোন সেইপাই ইয়াক প্ৰেছৰ ৰোঁ তাৰণি চাপ পঢ়ু সেই গিৰফ কৰি পাৰিব নাই কিন্তু আমাৰ দাবী যিহেতু ৰেংক ৱান অফিচৰ হৈ পাৰি জে বি বঞ্চাই পাই বি ভুল কৰি যদি কৰি মতে আমি জিলাপাল স্পষ্ট ভাৱে যে গণমাধ্যমৰ যি প্ৰমাণ পাৰি তাৰ সৈতে আও গোটেই বাট বি স্পষ্ট হৈ যাব কথা সাতদিন হ'লে সেই পলাতক আখ্যা পাইচাৰিলে আজি বাহানগা ব্লগ বিড নহতি এ বিড নহয় সেই বিাৰ্জ বি কেই নাথাকে কোনো ষ্টাফ নাথাকে ইডনলি আচন নেবাৰ আৱশ্যক ওলা জিলাপালৰ কিন্তু কৰি নাহে ফাইভ টি ৰ সময়ৰ্তিতাৰ সবু জিনি तो को नजर रखुचे स्कानिंग करे कौन से फाइव टी सचिव देखी ना थी? ये कौन मानवर ओडा सरकार जापे या प्रति जदि कौन चाप रो तेल गणतंत्र आज चापरे रही आम विश्वास करवा गणतंत्र चतुर्थ स्तंभ आज जदि याय पाना ताहले आज साधारण जनता न्याय पाए आज मोर मोर साथी जो बालेश्वर जिल्ला सभापति सभापति आज तर अवस्था बीपी लो हो सि बहुत दुर्दशार गति से हस्पिटा कसै कर्तृपक्ष पर्य आल आसिना कम्बा एसपि आम आसिना नआसे नै आम डेड बडी आमे चार कोटी तेइस लक्ष जनता हितप आज पचे पछे मोर सभापति मु आउ सङ्गठन र प्रदेश सम्पादक मनज बसिछु আমাৰ ডেড বডি আজি চাৰিলে কোটি জান পাইদেউ বুলি আমি আজি কৰোঁ আৰু যি অফলাইনৰে ক'ত আমি যা খবৰ পাই বৰ্তমান আমাৰ নীলগিৰি প্ৰতী যি আমাৰ ৰিলে পিলা মানে আমাক খবৰ দে মানৱৰ কলেক্টৰ কেতিয়াবা যে ৰাং ৱান অফিচৰ আমি তো তুমি গিৰিফ কৰি পাৰিব নাই আমাক প্ৰেছৰ ৰোঁ যদি আমি তাক কিৰাণী আাইভৰ কু কৰি দ মোবাইল আপোনাক দেৱুনি অলগা মোবাইল কিদু অহ সেই মোবাইল প্ৰমাণ সবু অতি প্ৰমাণ নষ্ট হৈ যাব প্ৰ भान्डाटा फोहडि कि तर साम्बादिक बन्धु कति मतलब नै हामी साम्बादिक नुहेँ आज्ञा आमेछु समेवी समाज र नै आमे रेस्पोन्सिबिलिट न स्वाधीनता पय लोकङ हक पय हामी लडाई गरुछु आम जीवन दाप्तै प्रस्तुत होछु